জোরহাটর দোহাটিয়া বৰখঙীয়া গাঁৱৰ এটা পৰিয়ালৰ করুণ কাহিনী। তিনি বছৰ পূৰ্বে দুৰাৰোগ্য ৰোগত ভুগি মৃত্যু হৈছিল পৰিয়ালৰ মুৰব্বীজনৰ। মাতৃ সৈতে তিনিটা সন্তান আছিল বহু কষ্টৰ মাজত, কিন্তু এটা পষেক পূৰ্বে একেই দুৰাৰোগ্য ৰোগত ভুগিয়েই মৃত্যু হ'ল তেওঁলোকৰ মাতৃৰো। অনাথ হৈ পৰিল তিনিটা সন্তান আৰু ডাঙৰ জীয়েকৰ বয়স 14 বছৰ, মাজু ল'ৰাজনৰ বয়স 10 বছৰ আৰু কনিষ্ঠজনৰ বয়স হৈছে 4 বছৰ। আজি এই অনাথ তিনি সন্তানৰ মাতৃৰ আদ্যশ্ৰাদ্ধ। অধিক জনাব আমাৰ যোৰহাটৰ ব্যুৰো চিফ প্ৰদীপ বৰাই। নিউজ লাইভৰ দৰ্শকসকলক প্ৰথমতে আমি এটা কথা স্পষ্ট কৰি ল'বলৈ বিচাৰিছোঁ, এই বাতৰি দেখুওৱাৰ পূৰ্বে আমি মানৱীয়তাৰ খাতিৰত আজি এনে এটা বাতৰি সম্প্ৰচাৰ কৰিছোঁ যে যাতে তিনিটা অনাথ সন্তানৰ সুবিধা হয়, তিনিটা অনাথ সন্তানৰ এক করুণ কাহিনী চৰকাৰৰ দৃষ্টিগোচৰ হয়, বিভিন্ন বিভাগৰ দৃষ্টিগোচৰ হয়, যাতে পিতৃ মাতৃক হেৰুওৱা তিনিটি অনাথ শিশুৱে কিছু জীয়াই থাকিবলৈ তেওঁলোকে সকাহ পায়। এয়া যোৰহাটৰ বৰখঙীয়া গাঁৱৰ এটা পৰিয়ালৰ করুণ দৃশ্য। তিনিটি শিশু পিতৃ মাতৃক হেৰুৱাই তেওঁলোক অনাথ। তিনি বছৰ পূৰ্বে তেওঁলোকে পিতৃক হেৰুৱাইছিলে, দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈছিলে তেওঁলোকৰ পিতৃ, আৰু তেওঁলোকৰ মাতৃও সেই দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ 14 দিন পূৰ্বে মৃত্যু হৈছে। এই ঘৰখনৰ জ্যেষ্ঠ কন্যা পাপুলি আৰু লগত আছে প্ৰায় 10 বছৰীয়া শান্তু ভায়েক আৰু একেবাৰে কনিষ্ঠ যিটো সন্তান তাৰ 4 বছৰ হৈছে। এই মুহূৰ্তত এই কণমানজনীক আমাৰ কথা সোধা একচুৱেলি পৰিৱেশ নাই, মাত্ৰ মই এটা বাক্য সুধিম। আজি মাৰ শ্ৰাদ্ধ, দেউতা কেতিয়া ঢুকাইছিলে? দেউতা ঢুকোৱাৰ 3 বছৰ হ'ল। 3 বছৰ হ'ল। এতিয়া ঘৰখনত তুমিয়ে ডাঙৰ? মই ডাঙৰ। এতিয়া কেনেকৈ তোমালোক তুমি চলিছা ভাইটিহঁতক? এনেকৈ চলিছোঁ। কি কৰা? একো নকওঁ। এতিয়া কোনোবাই সহায় কৰিছে তেনেকৈ চলি আছে? বেলেগতো উপায় নাই আৰু। উপায় নাই। তোমাৰ বেংক একাউণ্ট আছে নাই? বেংক একাউণ্ট নাই। তুমি কোন শ্ৰেণীত পঢ়িছা? মই 7 7 ভাইটিহঁত স্কুললৈ গৈছিলে নাই? গৈছে গৈছে। ইয়াতকৈ আমি এওঁলোকক বেছি কথা নোসোধোঁ, কিন্তু মই এই মুহূৰ্তত ক'ম যে এটা সুখবৰ যে ইতিমধ্যে চাইল্ডলাইনৰ তৰফৰ পৰা বিষয়ববীয়া আহিছে, জিলা শিশু সুৰক্ষা বিষয়া কাৰ্যালয়ৰ পৰা কৰ্মচাৰী আহিছে। চৰকাৰী বহু আঁচনি আছে। আজিকালি এটা সুখবৰ যে শেহতীয়াকৈ ক'ভিডত অনাথ হোৱা যিসমূহ শিশু তেওঁলোকৰ পৰিয়ালৰ দায়িত্ব, শিশুসকলৰ দায়িত্ব চৰকাৰে গ্ৰহণ কৰিছে তৎপৰতাৰে। একেধৰণে সমাজ কল্যাণ বিভাগৰ তৰফৰ পৰা এনেধৰণে অনাথ হোৱা শিশুসকলৰ কাৰণে বিভিন্ন আঁচনি আছে। জিলা শিশু কল্যাণ পৰিষদৰ ফালৰ পৰা অহা মই কৰ্মচাৰী আছে, মই তেওঁৰ পৰা জানিব বিচাৰিম শিশুকেইটাৰ কাৰণে এতিয়া নিশ্চয় আপোনালোকৰ কিছু কিবা আঁচনি আছে সমাজ কল্যাণ বিভাগৰ, কি আঁচনি গ্ৰহণ কৰিব? আমাৰ স্পনচৰশ্বিপ বুলি কয়, তেওঁলোকক মাহে 2000 টকা দিয়া হয়, তেওঁলোকৰ বেংক একাউণ্টত ডাইৰেক্ট বেনিফিচিয়াৰী ট্ৰেঞ্চফাৰ হয়, গতিকে তেওঁলোকৰতো এতিয়া বিশেষকৈ বেংক একাউণ্ট নাই বুলি কৈছে, গতিকে আমি বন্ধন বেংকৰ মেনেজাৰৰ লগত কথা পাতি তেওঁলোকৰ বেংক একাউণ্ট খোলোৱাৰ ব্যৱস্থা কৰি আছোঁ। বেংক একাউণ্টটো খোলাৰ পিছত আপোনালোকৰ ফালৰ পৰা সেই পইচাটো সমাজ কল্যাণ বিভাগৰ পৰা মাহিলী পাব? জিলা শিশু সুৰক্ষা বিষয়া কাৰ্যালয়ৰ পৰা এইটো মাহিলী পাব। সমাজ কল্যাণ বিভাগ, সমাজ কল্যাণ বিভাগৰ আণ্ডাৰত আছে, কিন্তু একচুৱেলি আমাৰ এইটো মিনিষ্ট্ৰী অফ ৱিমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট, কিন্তু এইটো সমাজ কল্যাণ বিভাগৰে। এতিয়া তেওঁলোকৰ আপোনালোকে একাউণ্টটো খোলাৰ যোগাযোগ কৰিছে? অঁ, যোগাযোগ কৰা হৈছে। যিহেতু তেওঁলোকৰ একাউণ্ট নাছিলে, এতিয়া জিলা সমাজ কল্যাণ বিভাগৰ তৰফৰ পৰা একাউণ্ট খোলাৰ ব্যৱস্থা কৰা হৈছে আৰু তেওঁলোকক মাহেকত 2000 টকাকৈ দিয়াৰ ব্যৱস্থা কৰিব। আৰু ইতিমধ্যে মুখ্যমন্ত্ৰী কাৰ্যালয়ৰ লগতো যোগাযোগ কৰিছে বুলি স্থানীয় এজন যুৱক তথা সাংবাদিকে জনাইছে, মই তেওঁৰ পৰা জানিব বিচাৰিম। আপুনি কৈছে যে ইতিমধ্যে পৰিয়ালটোৰ কাৰণে, এই শিশুকেইটাৰ কাৰণে মুখ্যমন্ত্ৰী কাৰ্যালয়ৰ এটা কোষ আছে বুলি কৈছে, যোগাযোগ কৰিছে, কওকচোন কি যোগাযোগ কৰিছে, কি সঁহাৰি পাইছে? আমি বৰখঙীয়া গাঁৱৰ যুৱকসকল এক হৈ পেলাই কালি মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ লগত আমি এটা যোগাযোগ কৰিছিলোঁ এজন ব্যক্তিৰ লগত ভাৰ্বেলি। তেখেতে ক'লে যে এখন এপ্লিকেশ্যন দি দিয়ক আৰু লগত বেংক একাউণ্টো দিবলৈ ক'লে। মুখ্যমন্ত্ৰীৰ শিশু সুৰক্ষা বিভাগ এনেকৈ আছে, 3500 টকাকৈ প্ৰত্যেক মাহে দিব তাৰমানে এই শিশুসকলক লৈ। গতিকে আমাৰ একাউণ্টো নাই কাৰণে আমাৰ অসুবিধা হৈ গৈছে। ইতিমধ্যে আমাৰ যোৰহাট জিলাৰ যিজন বিষয়া আহিছে শিশু সুৰক্ষা বিভাগৰ, তেখেতে একাউণ্টটো খোলাৰ ব্যৱস্থা কৰি দিব আৰু অন্য বেলেগ ধৰণৰ ব্যক্তিসকলেও আমাৰ লগত যোগাযোগ কৰি আছে এই পৰিয়ালটোক সহায় কৰিবৰ কাৰণে। গতিকে আমি ভাবিছোঁ মুখ্যমন্ত্ৰী কাৰ্যালয়ৰ পৰাও আমি এটা সহযোগ পাম। আমাৰ কথাটো হ'ল যে বৰ্তমান চলি থাকিবৰ কাৰণে নহয়, বৰ এই শিশুসকল ইন ফিউচাৰ ভৱিষ্যতটো কেনেকৈ সুৰক্ষিত হ'ব, এওঁলোকৰ যিবিলাক বংশ পৰিয়াল আছে তেওঁলোকে বহুত সহায় কৰি আছে, কিন্তু সেই বংশ পৰিয়ালৰ যিখিনি মানুহ আছে সেইসকল খুব দৰিদ্ৰ পৰিয়ালৰ হয়, স্থায়ী তেওঁলোকৰ ভৱিষ্যতৰ সুৰক্ষা। আমাৰ কথা উদ্দেশ্যটো এটাই হ'ল যে স্থায়ী সুৰক্ষাটো লাগে, এতিয়া ইয়াত থাকিবলৈ মানুহ নাই, গতিকে গোটেই বংশৰ মানুহখিনি ৰাখি
আছে, এখেতসকলৰ খুব দৰিদ্ৰ পৰিয়ালৰ হয়, তেখেতসকলৰ কিছুমান অসুবিধা আছে। গতিকে সেইকাৰণে আমি ভাবিছোঁ যে পাৰ্মানেণ্টলি তেওঁলোকৰ এটা সুব্যৱস্থা হ'ব লাগে, সেইটোহে আমি দাবী কৰি আছোঁ। এটা ভাল খবৰ যে ইতিমধ্যে এই শিশুকেইটাৰ পৰিয়ালৰ যি আত্মীয় স্বজন আছে, বংশ পৰিয়াল আছে, তেওঁলোকক যথেষ্ট পৰিমাণে মানসিকভাৱে তেওঁলোকে লগ দিছে, সং দিছে, কিন্তু তেওঁলোকৰো অৱস্থা যথেষ্ট ভাল নহয়। সেয়ে তেওঁলোকে শিশুকেইটাৰ স্থায়ীভাৱে ভৱিষ্যত সুৰক্ষিত কৰাৰ কাৰণে স্থানীয় যুৱকসকলে চিন্তা কৰিছে যাতে স্থায়ীভাৱে তেওঁলোকে কিবা এটা লাভ কৰে, আৰু বিভিন্ন ব্যক্তি অনুষ্ঠানে আহি তেওঁলোকক সহায় কৰিছে। আজি তেওঁলোকৰ শ্ৰাদ্ধও আছে। মই এটা কথা যে আজি এই দুখন আঁচনি, সমাজ কল্যাণ বিভাগ আৰু মুখ্যমন্ত্ৰীৰ যি শিশু সুৰক্ষা কোষ বুলি কৈছে, এই দুখন আঁচনিৰ পৰা যদি তেওঁলোকে স্থায়ীভাৱে এটা টকা লাভ কৰে, তেতিয়া নিতান্তই শিশুকেইটাৰ ভৱিষ্যত সুৰক্ষিত হ'ব আৰু বিভিন্ন ব্যক্তি অনুষ্ঠান আগবাঢ়ি আহিছে সহায় কৰিবলৈ। আমিও আশা কৰিম যে শিশুকেইটাৰ প্ৰদীপৰ আপোনাক ধন্যবাদ জনাইছোঁ।